Welcome back to my channel Gitika's Vlog. আজি সপ্তমী পূজা আমি ইয়া পূজা চাবলৈ উলাইছো এতিয়া পুৰণি গুদামলৈ যাম বুলি ভাবিছো এ আমি উঠিছো আৰু লাহে লাহে পুৰণি গুদামলৈ গৈ আছো তেহেতো আপোনালোকে সকলোৱে জানি এবাৰ কোভিডৰ সিচুৱেচন আমি সেকাৰণে নামি নামি চোৱা নাই আমি ৰাস্তা গৈ থাকোঁতে জি পাইছো আমি কাকে চাই চাই গৈ আছো প্রথম পূজা পাইছো আপোনালোকক এই রাস্তার পাই মই দেখুৱাই গৈ আছো পুৰণি গুদাম গৈছিলো কিন্তু মই তাত কোনো ব্লগ কৰিব নোৱাৰিলো কাৰণ তাত কোনো গোখানি আনা নাই এবাৰ ভট পূজাহে হৈছে পুৰণি গুদামত সেইকাৰণে মই আৰু আপোনালোকক নেদেখুৱালো আৰুখন পূজা পাইছোহি মই আপোনালোকক ওপৰে ওপৰে দেখাই গৈ আছো কিন্তু আমি নামা নাই মানে বৰষুণ দি আছে এয়া আমাৰ নগাঁৱৰ পানীগাঁও কালীবাৰী পূজা এয়া মই আপোনালোকক এই ওপৰে ওপৰে দেখুৱাই দিছো অলপ কিনকিনিয়া বৰষুণ পৰিয়ে আছে সেইকাৰণে মই নামি যোৱা নাই এতিয়া এয়া ঘৰতেই মই ষষ্ঠীৰ দিনা স্থাপন কৰিছিলো মা দুৰ্গা আৰু আপোনালোকক তাকেই দেখুৱাই দিছো পূজা বুলি ঘৰতে কেইখনমান ফটো উঠিছিলো কেনেকুৱা হৈছে আপোনালোকে কমেন্ট কৰি জনাবচোন